পাৰি সাংবাদিক বন্ধুসকল, আমি যোৱা প্ৰায় 10 দিনৰ কোভিড সংক্ৰান্তীয় সকলো দিশ পৰ্যালোচনা কৰাৰ পিছত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেইটামান সিদ্ধান্ত গ্ৰহণ কৰিছে। সেই সিদ্ধান্তকেইটাই মই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ। এইবাৰ আমি 3টা ভাগত ভাগ কৰিছোঁ। কেইখনমান জিলা সম্পূৰ্ণ কণ্টেইনমেণ্ট, টোটেল কণ্টেইনমেণ্ট, কেইখনমান জিলা পূৰ্বৰ দৰেই 2 বজাৰ পৰা কাৰ্ফিউ, 2 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈ কাৰ্ফিউ, আৰু কেইখনমান জিলা বিয়লি 5 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈ কাৰ্ফিউ। গতিকে মই আটাইকেইখন জিলাৰ বিষয়ে আপোনালোকক অৱগত কৰিবলৈ বিচাৰিছোঁ। 7খন জিলা সম্পূৰ্ণ টোটেল কণ্টেইনমেণ্টত থাকিব। সেইকেইখন হৈছে গোৱালপাৰা, গোলাঘাট, যোৰহাট, শোণিতপুৰ, বিশ্বনাথ, মৰিগাঁও আৰু উত্তৰ লখিমপুৰ। মই আকৌ কৈছোঁ যে 7খন জিলা এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্টত থাকিব। সেইকেইখন জিলা হৈছে গোৱালপাৰা, গোলাঘাট, যোৰহাট, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ আৰু মৰিগাঁও। এই জিলাকেইখনত অত্যাৱশ্যকীয় সেৱা আৰু গ্ৰচাৰী শ্বপ, গেলামালৰ দোকান প্ৰত্যেক দিনেই 5 বজালৈকে, বিয়লি 5 বজালৈকে খোলা থাকিব, আৰু অন্যান্য 7 বজাৰ সকলো বন্ধ থাকিব। ইয়াৰ পিছতে আমি নিৰ্ধাৰণ কৰিছোঁ যে কিছু জিলা আমাৰ পূৰ্বৰ দৰেই 1 বজালৈকে দোকান বজাৰ খোলা থাকিব আৰু 2 বজাৰ পৰা কাৰ্ফিউ থাকিব। সেইকেইখন জিলা হৈছে শিৱসাগৰ, ডিব্ৰুগড়, কোকৰাঝাৰ, বৰপেটা, নলবাৰী, বাক্সা, বজালি, কামৰূপ, দৰং, নগাঁও, হোজাই, তিনিচুকীয়া, ধেমাজি, কাছাৰ, কৰিমগঞ্জ আৰু কাৰ্বি আংলং। ইয়াৰ ভিতৰতে আমি 2খন জিলাত, আমি এই ঘোষণা কৰা 2খন জিলা, শিৱসাগৰ আৰু ডিব্ৰুগড়, ইয়াত কিছু ব্যতিক্ৰম আমি দেখা পাইছোঁ। এই 2খন জিলাত আমি সম্পূৰ্ণ চোকা নজৰ ৰাখিম আৰু সকলো ধৰণে তাত যাতে এই গোটেই মানে আমাৰ বিধি ব্যৱস্থাসমূহ ইয়াত ভাল ধৰণে ৰূপায়ণ হয় আৰু ইয়াত আমি গোটেই বিষয়কেইটা অধিক গুৰুত্ব সহকাৰে চোৱা চিতা কৰা হ'ব, যাতে ইয়াত আৰু সংক্ৰমণ বৃদ্ধি হ'ব নোৱাৰে। জিলাকেইখন হৈছে আমাৰ শিৱসাগৰ, ডিব্ৰুগড়, কোকৰাঝাৰ, বৰপেটা, নলবাৰী, বাক্সা, বজালি, কামৰূপ, দৰং, নগাঁও, হোজাই, তিনিচুকীয়া, ধেমাজি, কাছাৰ,
करीमगंज आरु कार्बी आलम एक एखनत दुपरिया एक बजा लैके दोकान बजार खोला थाकिबो आरु दुई बजार पा पूर्वर दरे कार्फ्यू हब आरु मैं यार पिसर जिला केखनर कथा कैछो जो चारि बजा लैके दोकान बजार खोला थाकिबो आरु पाँच बजार पा रातिपुवा पाँच बजा लै कार्फ्यू हब सेकिखन जिला हुसे धुबुरी कामरूप मेट्रो साउथ सालमरा माजुली बंगाईगांव चिरां ओडालगुरी वेस्ट कार्बी आलंग डिमा हासाव चराइदेव आरो हाइलाकांदी केखन केखन हिसाब कर दियो एई जिला केखनत रातिपुआ माने बियोली सारी बजा लैके दोकान बजार खोला थाकिबो आरो बियोली पाँच बजार पर रातिपुआ पाँच बजा लै कार्फ्यू थाकिबो रातिपुआ पाँच बजार पर बियोली चारि बजा लै दोकान बजार खोला थाकिबो आरो बियोली पाँच बजार पर कार्फ्यू आरम्भ हब धुबुरी कामरूप मेट्रो साउथ सालमरा माजुली बंगाईगांव चिरां ओडालगुरी वेस्ट कार्बी आलंग डिमा हासाव चराइदेव आरो हाइलाकांदी यार भितरते एटा कथा आमार आह्वान आछे हेतु होइसे कामरूप मेट्रो कामरूप मेट्रोर जिलार सकलो बासिन्दाले आमी आह्वान जनाओ जे कामरूप मेट्रोत क्रमान्वये जी ह्रास पाइछिल प्रशासनৰ জিলা প্ৰশাসন পুলিচ প্ৰশাসন স্বাস্থ্য বিভাগৰ আৰু চেষ্টা আৰু ৰাইজৰ সহযোগত কিন্তু এতিয়া ক্ৰমান্বয়ে ইয়াৰ ব্যতিক্ৰম দেখা গৈছে গতিকে কামৰূপ মেট্ৰ এইখন আমাৰ কেপিটেল অসমৰ এটা খুব প্ৰয়োজনীয় ঠাই সকলোৰে বাবে প্ৰয়োজনীয় ঠাই গতিকে ইয়াত আপুনি আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে যথেষ্ট ভাবে ইয়াত নিজকে নিয়ন্ত্রণ কৰক আমি পুনৰ যাতে কামৰূপ মেট্ৰক আকৌ কঠোৰভাৱে নীতি নিয়মৰ মাজলৈ আনিব লগা নহয় আৰু কামৰূপ মেট্ৰক আমি তেনেধৰণে আনিব লগা হলে ৰাজ্যখনৰ বহুত সকলো লোকৰে কিছু অসুবিধাৰ সন্মুখীন হয় গতিকে কামৰূপ মেট্ৰৰ বাসিন্দাসকলক আমি এইটো আজি বিশেষভাৱে অনুৰোধ জনাইছো ইয়াৰ পিছতে আমাৰ বাকী যিখিনি বিধি ব্যৱস্থা সকলো বিধি ব্যৱস্থা একেই আছে ইণ্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যন বন্ধ হৈ থাকিব আন্তঃ জিলা যিটো যোগাযোগ সেইটো আগৰ ধৰণে বন্ধ থাকিব স্কুল কলেজ এইসকল স্কুল কলেজ বন্ধ থাকিব আৰু চাকৰিয়ালৰ ক্ষেত্ৰতো আমি গৰ্ভাৱতী মহিলা পাঁচ বছৰৰ তলত সন্তান থকা ঘৰৰ মহিলা তেখেতসকলক আমি ঘৰৰ প্ৰায় কাম কৰিবৰ বাবে আমাৰ আহ্বান আছে অনুমতি আছে আৰু যিসকল শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম তেখেতসকলৰ ক্ষেত্ৰতো আমি ঘৰৰ পৰাই কাম কৰিবৰ কাৰণে আহ্বান আছে জনসমাৱেশ সকলো ধৰণৰ বন্ধ থাকিব বিয়া বাৰুৰ ক্ষেত্ৰত কেৱল দহজন কেৱল মাংগলিক অনুষ্ঠানৰ কাৰণে আগৰ ধৰণে আমাৰ অনুমতি থাকিব আৰু এই ধৰণে আমি আগৰ যিখিনি নীতি নিয়ম বাকী কতো নীতি নিয়ম সাল সলনি কৰা হোৱা নাই
এইখিনি কথা আপোনালোকক পুনৰ দোহাৰিবলৈ বিচৰা নাই। আগৰ যিখিনি নীতি নিয়ম এইকেইদিন চলি আছিল অসমৰ ৰাইজে সকলোৱে জানে, বাকী নীতি নিয়মখিনি একেই থাকিব, এইখিনি পুনৰ আমাৰ দোহৰা নাই। গতিকে আমাৰ গোটেই কথাখিনি আমি যোৱা 10 দিনৰ যিটো এছেছমেণ্ট সেইটো এছেছমেণ্ট আমি চাইছিলোঁ, তাৰ সেই ক্ষেত্ৰত গোলাঘাট জিলাত সকলোতকৈ বৃদ্ধি পাইছিল যিটো তাৰ মানে সংক্ৰমণৰ ৰেট। তাৰপিছতে শোণিতপুৰ জিলাত যোৱা 10 দিনত গোলাঘাট জিলাত 2711টা আমি সংক্ৰমণ হোৱা পজিটিভ কেছ পাইছোঁ, শোণিতপুৰত 1795টা পাইছোঁ, তেনেধৰণে যোৰহাটত 1583টা পাইছোঁ, লখিমপুৰত 1310টা পাইছোঁ, বিশ্বনাথত 1174টা পাইছোঁ।